নমস্কাৰ সকল, মই নবীন বৰগোহাঁই আপোনালোকক আমাৰ চেনেললৈ স্বাগতম জনাইছোঁ। আপোনালোকে জানে যে বুৰঞ্জীৰ বিভিন্ন কথা, বিভিন্ন ঘটনা বা বিভিন্ন কাহিনীৰ দ্বাৰা আমি বিভিন্ন শিক্ষা আহৰণ কৰিব পাৰোঁ আৰু সেই শিক্ষাৰ দ্বাৰা আমি ভৱিষ্যতৰ বাটত আগবাঢ়ি যাব পাৰোঁ। আমাৰ আজিৰ ভিডিঅ'ত আপোনালোকক তেনে এটা শিক্ষাপূৰক কাহিনী ক'বলৈ ওলাইছোঁ আৰু আমাৰ আজিৰ যি ভিডিঅ'ৰ মূল নায়ক হ'ব কীৰ্তিচন্দ্ৰ বৰবৰুৱা, যিজন অসম বুৰঞ্জীৰ এজন বিতৰ্কিত আৰু প্ৰভাৱশালী ব্যক্তিত্ব। আৰু এই কীৰ্তিচন্দ্ৰ বৰবৰুৱাৰ কাৰণে নুমলী বৰগোহাঁই চকৰি ভেটি বুৰঞ্জী লিখিব লগা হৈছিল। আৰু এই ভিডিঅ'টোৰ পৰা আপোনালোকে জানিবলৈ পাব যে মানুহৰ যেতিয়া ক্ষমতাই মূৰত ধৰে, মূৰত ধৰিলে কেনেকৈ অতি সোনকালে তেওঁ পতনৰ দিশে অগ্ৰসৰ হয় আৰু সেই মূৰত ধৰা ক্ষমতাই মূৰত ধৰা মানুহজন ভৱিষ্যতৰ কাৰণে যুগ যুগান্তলৈ তেওঁ কলংকিত ব্যক্তি হৈ থাকে। আৰু কীৰ্তিচন্দ্ৰ বৰবৰুৱাৰ বিষয়ে আমাৰ আজিৰ ভিডিঅ'টোত আপোনালোকক বহু কথা জনাম। আহক আমি ভিডিঅ'টোৰ পৰৱৰ্তী অংশটোলৈ আগবাঢ়ি যাওঁ। কীৰ্তিচন্দ্ৰৰ পূৰ্বৰ নামটো আছিল গেন্ধেলা, কিন্তু কীৰ্তিচন্দ্ৰই নিজৰ যোগ্যতাৰ বলত, দক্ষতাৰ বলতহে এই কীৰ্তিচন্দ্ৰ নামটো পাবলৈ সক্ষম হৈছিল। আৰু কীৰ্তিচন্দ্ৰ আছিল বকটিয়ালৰ যি ৰূপচন্দ্ৰ বৰবৰুৱা, ৰূপচন্দ্ৰ বৰবৰুৱাৰ সন্তান, অৰ্থাৎ কীৰ্তিচন্দ্ৰ বৰবৰুৱাৰ দেউতাকৈ আছিল বৰবৰুৱা। আৰু এই ৰূপচন্দ্ৰ বৰবৰুৱাৰ যেতিয়া তেওঁ অলৰচৰ অৱস্থা হ'ল, দেহৰ অৱস্থাই নটনা হ'ল, তেওঁ যেতিয়া বুঢ়া হ'ল, বুঢ়া হোৱাৰ পিছত সেই সময়তে চাওফা শিৱসিংহই ক'লে যে তুমি বৰবৰুৱাৰ বিষয় বাবে এতিয়া চম্ভালিব নালাগে, তুমি তোমাৰ পুত্ৰকে বৰবৰুৱা দি দিয়া। কিন্তু ৰূপচন্দ্ৰই নিজৰ বিষয়ভাৱ এৰিব নোখোজিলে। আচলতে কীৰ্তিচন্দ্ৰ বৰবৰুৱাই দেউতাকৰ লগত সৰুৰ পৰা থাকি থাকি তেওঁ গোটেই আহোম ৰাজতন্ত্ৰৰ যি তালিলালি ৰাজকাৰ্য কেনেকৈ চলাব লাগে, এই গোটেই কথাবোৰ তেওঁ বুজি উঠিছিলে বা তেওঁ জানিছিলে। আৰু সেইকাৰণে শিৱসিংহই তেওঁক বৰবৰুৱাৰ ল'বৰ কাৰণে বা দিবৰ কাৰণে দেউতাকক কৈছিলে, কিন্তু দেউতাকে সেইটো যেতিয়া গ্ৰহণ নকৰিলে, তেওঁ নিজে বৰবৰুৱা পদবী লৈ থাকিলে, তেতিয়া কীৰ্তিচন্দ্ৰ বৰবৰুৱাই খুব বেয়া পালে দেউতাকক। আৰু তাৰ এই কথাটো কোৱা দুবছৰ পিছতেই ৰূপচন্দ্ৰ বৰবৰুৱাৰ মৃত্যু ঘটিল। আৰু মৃত্যু ঘটাৰ পিছত কীৰ্তিচন্দ্ৰ বৰবৰুৱাই যে বেয়া পাইছিলে দেউতাকক, বেয়া পোৱাৰ কাৰণে তেওঁ দেউতাকৰ যি শেষকৃত্য, শেষকৃত্য সম্পন্ন কৰা অনুষ্ঠানটোলৈকে তেওঁ নগ'ল, তাৰ সলনি তেওঁ নিজৰ পুত্ৰসকলকহে তালৈ পঠিয়াই দিলে। দেউতাক ৰূপচন্দ্ৰ বৰবৰুৱাৰ মৃত্যুৰ পিছত চাওফা শিৱসিংহৰ ৰাজত্বকালতে কীৰ্তিচন্দ্ৰ বৰবৰুৱা হয়। আৰু বৰবৰুৱা হোৱাৰ দুবছৰৰ পিছত চাওফা শিৱসিংহৰ মৃত্যু ঘটে। আৰু চাওফা শিৱসিংহৰ মৃত্যুৰ পিছত আহোমৰ যি দা ডাঙৰীয়াসকলে চাওফা প্ৰমত্তসিংহক আহোমৰ ৰজা পাতে বা স্বৰ্গদেউ পাতে। আৰু এই ৰজা হোৱাৰ পিছত প্ৰমত্তসিংহৰ ৰাজ্যৰ ৰাজত্বকাল বহুত দীঘলীয়া নহয়, তেওঁ খুব চুটি। আৰু প্ৰমত্তসিংহৰ ৰাজত্বকালত কীৰ্তিচন্দ্ৰ বৰবৰুৱা হৈ থাকে আৰু তাৰপিছত প্ৰমত্তসিংহৰ মৃত্যু ঘটে। আৰু প্ৰমত্তসিংহৰ মৃত্যুৰ পিছতেই ৰুদ্ৰসিংহৰ যি তৃতীয় পুত্ৰ মোহনমালা, এই মোহনমালাক আহোমৰ দা ডাঙৰীয়াসকলে ৰজা পাতিব বিচাৰিছিল আৰু তেওঁৰ যোগ্যতাও আছিল। কিন্তু কীৰ্তিচন্দ্ৰ বৰবৰুৱাই ষড়যন্ত্ৰৰ জাল পেলালে, ষড়যন্ত্ৰ কৰি মোহনমালাক ৰজা হোৱাৰ পৰা তেওঁ বিৰত কৰালে আৰু মোহনমালাক নামৰূপত তেওঁ নিৰ্বাসন দণ্ড দিলে। আৰু তাৰপিছতে ৰুদ্ৰসিংহৰ যিজন চতুৰ্থ পুত্ৰ ৰাজেশ্বৰ সিংহ, এই ৰাজেশ্বৰ সিংহক কীৰ্তিচন্দ্ৰই ৰজা পাতিলে। আৰু কিন্তু ৰাজেশ্বৰ সিংহই ৰজা হ'বলৈ ইচ্ছা কৰা নাছিল, ইচ্ছা প্ৰকাশ কৰা নাছিল। কিন্তু মোহনমালাক যিহেতু নিৰ্বাসন দণ্ড দিয়াই হ'ল, সেই ইচ্ছা প্ৰকাশ নকৰাৰ কাৰণে আহোমৰ ৰাজসিংহাসন এদিন এবেলা উদং হৈ থাকিল। আৰু তাৰপিছত দা ডাঙৰীয়াসকলে ৰাজেশ্বৰ সিংহক বুজালে বহালে আৰু বুজোৱা বহোৱাৰ পিছত ৰাজেশ্বৰ সিংহই আহোমৰ ৰাজসিংহাসনত বহিল। আৰু যিহেতু কীৰ্তিচন্দ্ৰৰ জৰিয়তে ৰাজেশ্বৰ সিংহৰ ৰজা হ'বলৈ পাইছিল, গতিকে কীৰ্তিচন্দ্ৰক এই ৰাজকাৰ্যৰ দায়িত্ব তেওঁৰ ওপৰত বেছিকৈ তেওঁ অৰ্পণ কৰিছিল। আৰু ইয়াৰ পিছতেই ৰাজেশ্বৰ সিংহৰ ৰাজত্বকালতে কীৰ্তিচন্দ্ৰ বৰবৰুৱাই যুদ্ধ নকৰাকৈ কছাৰী ৰজা আৰু যি মণিপুৰীয়া ৰজা, এই দুই ৰজাক মিত্ৰতাৰ পাশত আবদ্ধ কৰাইছিলে। আৰু এইটো আছিলে কীৰ্তিচন্দ্ৰৰ এটা বৰ ডাঙৰ কীৰ্তি। আৰু ইয়াৰ ফলত তেওঁৰ যিটো গেন্ধেলা নামটো গুচাই ৰাজেশ্বৰ সিংহই তেওঁক কীৰ্তিচন্দ্ৰ নাম দিছিলে আৰু তাৰ পৰাই তেওঁ কীৰ্তিচন্দ্ৰ নাম পায় আৰু কীৰ্তিচন্দ্ৰ বৰবৰুৱা বুলি জনাজাত হয়। আৰু এই কছাৰী আৰু যি মণিপুৰীয়া ৰজাৰ কথা, যি মিত্ৰতাৰ কথা কোৱা হৈছে, এই মিত্ৰতাৰ সময়ত লতাকটা ৰণ নামৰ এখন ৰণ হৈছিলে। আৰু লতাকটা ৰণখনৰ বিষয়ে মই আমাৰ চেনেলত এটা ভিডিঅ' আছে, এই ভিডিঅ'টোৰ লিংকটো আপোনালোকৰ ডেছক্ৰিপশ্যনত মই দি দিম, এইটো চাব পাৰিব আপোনালোকে, লতাকটা ৰণৰ বিষয়ে ভালকৈ জানিব পাৰিব। আনহাতে উল্লেখযোগ্য যে এই কীৰ্তিচন্দ্ৰ বৰবৰুৱাৰ কাৰণে আচলতে যি মোৱামৰীয়া বিদ্ৰোহৰ সূত্ৰপাত হৈছিল, বৰবৰুৱাৰ বহুতখিনি তেওঁৰ ভুল আছিল সেই সময়ৰ ঐতিহাসিক ভুল। আৰু এই কীৰ্তিচন্দ্ৰ বৰবৰুৱাৰ যিজন গুৰু আছিল, সেই গুৰুজন আছিল শিলিখাতলীয়া মহন্ত। আৰু সেই শিলিখাতলীয়া মহন্ত সেই সময়ত মোৱামৰীয়া মহন্ত আছিল, এই দুইজন আচলতে সমান পৰ্যায়ৰ তেওঁলোক লোক আছিল। কিন্তু নিজৰ গুৰুক তেওঁ শ্ৰেষ্ঠ আসন দিবলৈ যত্ন কৰিছিল, বিভিন্ন গায়ন বায়ন খোল চোল এইবোৰ বিভিন্ন কাৰ্যত কীৰ্তিচন্দ্ৰ বৰবৰুৱাই সদায় শিলিখাতলীয়া মহন্তকে শ্ৰেষ্ঠ আসন দিছিল। আৰু দিয়াৰ ফলত আচলতে হেৰি মোৱামৰীয়া মহন্তক গুৰুত্ব দিয়া নহৈছিল, তাৰ কাৰণে মোৱামৰীয়া মহন্ত বিতুষ্ট হৈছিল। আৰু ইয়াৰ উপৰি ৰাজেশ্বৰ সিংহৰ ৰাজত্বকালতে এবাৰ ফুৰিবলৈ যাওঁতে, নদীয়েদি গৈ থাকোঁতে, এই মোৱামৰীয়া মহন্তই ৰাজেশ্বৰ সিংহ স্বৰ্গদেৱকে ভালকৈ সেৱা শুশ্ৰূষা কৰিলে বা প্ৰণাম জনালে, কিন্তু কীৰ্তিচন্দ্ৰ বৰবৰুৱাৰ কাৰণে তেওঁক ইমান নজনালে। নজনাৰ ফলত কীৰ্তিচন্দ্ৰ বৰবৰুৱাই সেই মোৱামৰীয়া মহন্তক যথেষ্ট অপমান কৰিলে, গালি গালাজ পাই অপমান কৰিলে। আৰু তেতিয়াও মোৱামৰীয়া মহন্ত যথেষ্ট তেওঁ
কীৰ্তিচন্দ্ৰ বৰবৰুৱাৰ প্ৰতি বা আহোম ৰাজতন্ত্ৰৰ প্ৰতি তেওঁলোকৰ বিদ্ৰোহভাৱ ইতিমধ্যে জাগি উঠিলে। আৰু ইয়াৰ পিছতেই চাওফা ৰাজেশ্বৰ সিংহৰ মৃত্যু ঘটিলে আৰু মৃত্যু ঘটাৰ লগে লগেই ক্ষমতাৰ বলত বলিয়ান এই যি কীৰ্তিচন্দ্ৰ বৰবৰুৱা, কীৰ্তিচন্দ্ৰ বৰবৰুৱাই চাওফা ৰাজেশ্বৰ সিংহৰ দুই পুত্ৰ চাৰু সিংহ আৰু ৰত্নেশ্বৰ গোহাঁইক নামৰূপলৈ তেওঁ নিৰ্বাসন দিলে। আৰু ৰাজেশ্বৰ সিংহৰ যি চৌবিছগৰাকী পত্নী আছিলে, সেই চৌবিছগৰাকী পত্নীৰ কাণৰ নাকৰ যিমান ডিঙিৰ যিখিনি আ অলংকাৰ আছিলে গোটেই অলংকাৰবোৰ কাঢ়ি ল'লে আৰু কাঢ়ি লৈ বৰকলা নগৰলৈ তেওঁলোকক নাৱেৰে উটুৱাই পঠিয়ালে। পঠিয়াই দিয়াৰ পিছত তাত যি মোৱামৰীয়াসকলৰ যি অষ্টভোজ গোসাঁই, অষ্টভোজ গোসাঁই ৰাণীকেইগৰাকীক পালে, পাই তেওঁ তাতে দুদিন দুৰাতি সেই ৰাণীকেইগৰাকীক তাতে তেওঁ ৰাখিবলৈ দিলে, অৰ্থাৎ আশ্ৰয় দিলে। আশ্ৰয় দিয়াৰ পিছত কীৰ্তিচন্দ্ৰ বৰবৰুৱাই এটা গুজব উলিয়ালে যে এনেদৰে ৰাণীসকলক ৰাখি তেওঁ নিজৰ জাতকুল মাৰিলে, নিজৰ সকলো ধ্বংস কৰিলে। আৰু এই কথাত অষ্টভোজ গোসাঁয়ে মনত খুব বেছি প্ৰচণ্ড আঘাত পালে। ৰাজেশ্বৰ সিংহৰ মৃত্যুৰ পিছত যিহেতু চাওফা লক্ষীসিংহক আহোম ডাঙৰীয়াসকলে ৰজা পাতিছিলে, এই লক্ষীসিংহৰ ৰাজত্বকালতে আহোমৰ যি হাতীচুঙি খেল, হাতীচুঙি খেলৰ নাহৰ খোৰা শইকীয়া আৰু যি ৰাঘ নেওক, তেওঁলোকে হাতী দিবলৈ আহিল, ৰজাক তেনে কৰ দিবলৈ আহিল। আৰু হাতী দিয়াৰ পিছত এই কীৰ্তিচন্দ্ৰ বৰবৰুৱাৰ ভাগত যিটো হাতী পৰিলে, সেই হাতীটো লেৰেলা হাতী দিছে বুলি বা বেয়া হাতী দিছে বুলি তেওঁ নানান শাস্তি কৰিলে। আৰু ৰাঘক বাঁহেৰে গুচকি কুৰিটা চামতাৰ কোব সোধালে আৰু যি নাহৰ খোৰা তেওঁ কাণ কাটিলে। আৰু এই কথাবোৰ গৈ যেতিয়া গোসাঁইৰ ওচৰ পালেগৈ, গোসাঁইৰ ওচৰত তেওঁলোকে বিদ্ৰোহৰ বাবে অনুমতি বিচাৰিলে তেওঁৰ মোৱামৰীয়া মহন্তৰ ওচৰত, তেতিয়া মহন্তই আগৰ কথাবোৰত যিহেতু তেওঁ ক্ষুব্ধ হৈ আছিল, গতিকে এই যি অপমান, এই অপমানৰ তেওঁলোকে সহ্য কৰিব নোৱাৰিলে। আৰু ইয়াৰ পিছতেই এই কীৰ্তিচন্দ্ৰ বৰবৰুৱাৰ কাৰণে জাতিধ্বংসী, আহোম ৰাজতন্ত্ৰ ধ্বংসকাৰী মোৱামৰীয়া বিদ্ৰোহৰ সূত্ৰপাত ঘটিল। উল্লেখযোগ্য যে কীৰ্তিচন্দ্ৰ বৰবৰুৱাৰ এই যি অটপালি হৈ আছিলে, অটপালি হৈ থাকোঁতে সেই সময়ত ডাঙৰীয়াসকলে তেওঁ অটপালি সহ্য কৰিব পৰা নাছিলে। আৰু তেতিয়া নুমলী বৰগোহাঁই নামৰ এজন বিষয়াই কীৰ্তিচন্দ্ৰ বৰবৰুৱাৰ বিষয়ে চকৰি ফেটি বুৰঞ্জী নামৰ এখন বুৰঞ্জী লিখি উলিয়ালে। আৰু এই বুৰঞ্জীখন সেই সময়ত প্ৰকাশ হোৱাৰ পিছতেই গোটেই দেশত এটা ধুমুহাৰ সৃষ্টি হ'ল। আৰু কীৰ্তিচন্দ্ৰ বৰবৰুৱা যথেষ্ট অপমানিত হ'ল আৰু তেওঁ নৰা দেশলৈ গৈ নিজৰ তাৰ পৰা বংশৰ মানুহ দেখুৱাইছে, দেখুৱাই তেওঁ ক'লে যে এইবোৰ মই আহোমৰ সন্তান হয়। অৰ্থাৎ সেই বুৰঞ্জীখনত কীৰ্তিচন্দ্ৰ বৰবৰুৱাক জলম বতা গৰীয়া ঘৰৰ পাইকৰ সন্তান বুলি কোৱা হৈছিল। আৰু এই কথাটোত কীৰ্তিচন্দ্ৰ ভীষণ লাজ পাইছিল আৰু তেওঁ স্বৰ্গদেৱৰ অনুমতি সাপেক্ষে গোটেই বুৰঞ্জী পুথিবোৰ তেওঁ পুৰি পেলাবলৈ বিচাৰিছিল। আৰু তেনেকৈ গোটেই বুৰঞ্জী পুথিবোৰ তেওঁ পুৰিছিল যিমান বুৰঞ্জী আছিলে। আৰু এই যিটো তেওঁ ঘটনা ঘটাইছিল বুৰঞ্জী যি দাহ, এই কাৰ্যটোৱে গোটেই যুগ যুগান্তৰলৈ কীৰ্তিচন্দ্ৰ বৰবৰুৱাৰ, আজি ইমান বছৰৰ পিছতো আমি কীৰ্তিচন্দ্ৰ বৰবৰুৱাৰ বিষয়ে এই কথাখিনি আমি কৈ আছোঁ যে কীৰ্তিচন্দ্ৰই কলংক ৰাখি থৈ গ'ল। আৰু যদিও কীৰ্তিচন্দ্ৰ বৰবৰুৱাই বুৰঞ্জী পুৰি শেষ কৰিব বিচাৰিছিল কিন্তু সম্পূৰ্ণ শেষ কৰিব পৰা নাছিল। জনা যায় যে একেবাৰে চকৰি ফেটি বুৰঞ্জীখনৰ কিন্তু দুটা কপি শেষত বাচি আছিল। আৰু কোনোবা এজনে ভয়তে তেওঁ চোকা কটাৰীৰে চাচি সেই যিটো জলম বতা শব্দটো, সেই শব্দটো উঠাই তাত ভঁৰালী চেতিয়া বুলি লিখি দিছিল। কীৰ্তিচন্দ্ৰ বৰবৰুৱাৰ ইমানখিনি বেয়া কাম কৰিছিল, বেয়া কাম কৰাৰ ক্ষেত্ৰতো কিছু কথা ক'বই লাগিব যে কীৰ্তিচন্দ্ৰ বৰবৰুৱা এজন বৰ বিচক্ষণ ব্যক্তি আছিল, তেওঁ খুব ভাল পাৰ্গত ৰাজনীতিজ্ঞ ব্যক্তি আছিল। কিন্তু নিজৰ সেই যি ক্ষমতা বা অহংকাৰৰ কাৰণে তেওঁ পতন ঘটিছিল, খুব বেয়াকৈ পতন ঘটিছিল। আৰু এটা কথা শুনা যায় যে কীৰ্তিচন্দ্ৰ বৰবৰুৱাই জীৱিত কালতেই এটা মৈদাম আছিল, দুমহলীয়া মৈদাম। আৰু মৈদাম সাজি তেওঁ কেনেকুৱা মৈদামতনো মোক থ'ব, এই কথাটো ভাবি তেওঁ মৈদামৰ ভিতৰত সোমাই দিছিল। আৰু মৈদামৰ ভিতৰত সোমাই দিয়াৰ লগে লগেই তেওঁৰ যিটো পৰম্পৰা বা আমাৰ যি আচাৰ নীতি, এই নীতিত আচলতে আঘাত হানিছিল। ইমান এজন প্ৰভাৱশালী ব্যক্তি, এই প্ৰভাৱশালী ব্যক্তিজনক কোনো ৰজাই ৰুধিব পৰা নাছিল বা কোনো পাত্ৰমন্ত্ৰী বিষয়াই তেওঁক ৰুধিব পৰা নাছিল, তেওঁ অটপালি কৰি আছিল। কিন্তু তেওঁ সেই যি পৰম্পৰাত আঘাত কৰিছিল, পৰম্পৰাত আঘাত কৰি তেওঁ একেবাৰে ধ্বংস হৈ গৈছিল। অৰ্থাৎ তেওঁক পৰম্পৰাত আঘাত কৰাৰ কাৰণে, মৈদামৰ ভিতৰত সোমাই যোৱাৰ কাৰণে তেওঁক আনি, যিহেতু মৈদামৰ ভিতৰত সোমোৱাৰ পিছত মানুহ ওলাব নোৱাৰে, এনেকুৱা এটা নিয়ম, অলিখিত নিয়ম আছিল। আৰু সেইকাৰণে কীৰ্তিচন্দ্ৰ বৰবৰুৱাই সকলো তাৰ বিষয়ভাৱ কাটি তেওঁক এখন চালি দি তেওঁ ৰখা হৈছিল। আৰু যি ঠাইত, সেইকাৰণেই আজিকালি বৰুৱা চালি বুলি শিৱসাগৰ জিলাত এখন ঠাই আছে, সেইখনক বৰুৱা চালি বুলি কোৱা হয়। আৰু ইয়াৰ পিছত যেতিয়া মোৱামৰীয়া বিদ্ৰোহ হৈছিল, মোৱামৰীয়া বিদ্ৰোহৰ পিছত কীৰ্তিচন্দ্ৰ বৰবৰুৱাক মৰাণে আহি তেওঁক নচচা হোলত দিছিল। এনেকৈ এজন বিচক্ষণ ব্যক্তিৰ আত্ম অহংকাৰৰ ফলত তেওঁৰ মৃত্যু ঘটিছিল, অৰ্থাৎ তেওঁৰ পতন ঘটিছিল, খুব বেয়াকৈ পতন ঘটিছিল। গতিকে আমি বুৰঞ্জীৰ এই কাহিনীটোৰ পৰা এই শিক্ষাটো ল'ব পাৰোঁ যে আমি যেতিয়া ক্ষমতা পালে যদি আমি ক্ষমতাই মূৰত ধৰিলে আমাৰ অতি শীঘ্ৰে খুব বেয়া ধৰণৰ আমাৰ পতন অনিবাৰ্য। আৰু দৰ্শকসকল, আমাৰ আজিৰ এই ভিডিঅ'টোৰ পৰা আপোনালোকে নিশ্চয় বহুকেইটা কথা জানিব পাৰিলে, কথাকেইটা জানি ভাল পালে। আৰু যদি আমাৰ এই ভিডিঅ'টো চাই ভাল পালে তেন্তে নিশ্চয় লাইক কৰিব, কমেণ্ট কৰিব। আৰু আপোনালোক যদি আমাৰ চেনেলটোলৈ নতুনকৈ আহিছে তেন্তে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু আপোনালোকে এই ভিডিঅ'ৰ কথাখিনি আপোনালোকৰ বন্ধুমহলে জানিব লাগে বুলি যদি ভাবে তেন্তে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আৰু আমি নতুন এটা ভিডিঅ'ত আপোনালোকক পুনৰ লগ পাম। ধন্যবাদ।